নমস্কাৰ বন্ধু-বান্ধৱসকল আপোনালোকক স্বাগতম জনাইছো assamgopsakar.com অফিচিয়েল ইউটিউব চেনেললৈ ভিডিওটো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকক এটো কথা ক'ব বিচাৰিছো যদি আপোনালোকে যিকোনো জবৰ আপডেট পাব বিচাৰে তেতিয়া হলে আমাৰ ওয়েবসাইট assamgopsakar.com ভিজিট কৰিব পাৰে প্ৰতিদিনে আমি তাত সকলো যি জব আপডেট থাকে দিনটোৰ সকলো তাত আপডেট কৰো আপোনালোকে হেতু চাব পাৰে এতিয়া আহিছো আমি মূল কথালৈ 9635 টা শিক্ষক পদৰ যি বিজ্ঞাপন প্ৰকাশ হৈছিল তাৰ পিছত এতিয়া বৰ্তমান থাৰ্ড প্ৰভিজনেল লিষ্ট প্ৰকাশ হৈছে ইয়াৰ পিছত এতিয়া অপচন দিয়া হৈছে এলপি ইউপি যি সকলে দুটা সিলেকশন হৈছে তেওঁলোকে এতিয়া যিকোনো এটা সিলেকশন কৰিব লাগিব হয় আপোনালোকে হয়তো নোটিফিকেশন দেখাই পাইছিল তাত লিখা আছিল যে যিকোনো এটা সিলেকশন কৰিব লাগিব ইয়াতে লিখিছিল ইট হ্যাজ বিন নোটিসড দ্যাট মেনি ক্যান্ডিডেট গট সিলেক্টেড ইন মোর দেন ওয়ান পোস্ট as they had cleared more than one TET the teacher who got selected in more than one post অর্থাৎ যিয়ে এটা পোষ্টত কৈ অধিক পোষ্টত সিলেক্ট হৈছে shall submit their option for only one post তেওঁলোকে মাত্ৰ এটা পোষ্টত সিলেক্ট কৰিব লাগিব from midnight of 17 জুলাই কালি ৰাতিৰ পৰা এই লিংক উপলব্ধ হৈছে আৰু কাইলৈ অৰ্থাৎ কাইলৈ 19 জুলাই ৰাতিলৈ এই লিংক উপলব্ধ হৈ থাকিব failing which will lead to cancellation of their candidature in any of the post randomly ইয়াতে এনেকুৱা নহয় যে আপোনাৰ এলপিইউপি সিলেকশন নকৰিলে গুটে আপোনাৰ পোষ্টটো ক্যান্সেল হৈ যাব যিকোনো এটা ৰেন্ডমলি কৰিব যদি আপোনাৰ এলপিইউপি সিলেকশন হৈছে মাত্ৰ সেইজনেহে কৰিব লাগিব যদি আপুনি অকল এলপি সিলেকশন পাইছে যি সকলে অকল এলপি সিলেকশন এই ভিডিওটো চাই আছে তেওঁলোকক জনা আপুনি একো সিলেকশন কৰিব নালাগে আৰু যদি কোনবা এনেকুৱা আছে যে অকল ইউপি ধে সিলেকশন পাইছে তেওঁ কোনো সিলেকশন কৰিব নালাগে যিয়ে এলপি বা ইউপি দুটা সিলেকশন পাইছে তেওঁহে সিলেকশন কৰিব লাগিব যদি এনেকুৱা কোনবা আছে যে এলপি দুটা পাইছে তেওঁটো নিজে ইনভ্যালিড হিচাপে এপ্লাই কৰিছে কাৰণ এডভাৰেজ ক্ৰাইটেৰিয়া মতে আপুনি এটা পোষ্টত দুখন জিলাত আবেদন কৰিব নোৱাৰে তাৰ পিছতো যদি আবেদন কৰিছে তেতিয়া হলে আপোনাৰ হেতু নিজৰ কথা আপুনি কেনেকৈ সিলেকশন কৰে কি কৰে আমি গম নাপাও কিন্তু যি সকলে ভ্যালিড হিচাপে এপ্লাই কৰিছিল এলপি ইউপি দুটা বেলেগ জিলাত এটা পদতে এপ্লাই কৰা নাছিল দুখন জিলাত তেওঁলোকৰ কথা কৈ আছো যি সকলে এলপি ইউপি সিলেকশন পাইছে দুখন জিলাত তেওঁলোকে যিকোনো এটা সিলেক্ট কৰিব লাগিব বা এখন জিলাত যদি এলপি ইউপি সিলেকশন পাইছে তেতিয়া হলেও সিলেকশন এটা কৰিব লাগিব এলপি বা ইউপি কিন্তু যি সকলে এলপিত অকল পাইছে তেওঁলোকে নালাগে আৰু যি সকলে ইউপিত অকল পাইছে তেওঁলোকে নালাগে এতিয়া আমি আহো কেনেকৈ আপোনালোকে এই সিলেকশন কৰিব হেতুৰ বিষয়ে আপোনালোকে মোবাইলতে সিলেকশন কৰি লব পাৰিব এটা লিংক পাব ডেসক্ৰিপচনত তাতে ক্লিক কৰিব তাৰ পিছত এনেদৰে এখন পেজ খোল খাব এটা দেখিছে সাবমিট option for post district who got selected in more than one posts in LPs and UPs ইয়াতে আপোনালোকে স্পষ্টকৈ দেখিলে যে আপুনি যদি অকল এলপি সিলেকশন হৈছে আপুনি অপচন সিলেক্ট কৰিব নালাগে কাৰণ আপোনাৰ এটাই অপচন হেকানে সিলেক্ট কৰিব নালাগে আৰু যিয়ে ইউপিত অকল সিলেকশন হৈছে তেওঁ সিলেকশন কৰিব নালাগে ইয়াতে লিখিছে যিয়ে more than one post এটাতকৈ অধিক পোষ্টত সিলেকশন হৈছে তেওঁলোকেহে সিলেক্ট কৰিব লাগিব আৰু তাৰ কাৰণেহে এইটো অপচন দিয়া হৈছে যি সকলে সিলেকশন পাইছে এতিয়া লাগে থাৰ্ড প্ৰভিজন লিষ্টত এতিয়া আহো আমি এইটো ক্লিক কৰাৰ পিছত আপোনালোকে এনেদৰে এখন পেজ খোল খাব দেখিছে ইয়াতে প্ৰভাইড দ্য ফলোইং ক্যান্ডিডেট নেম লাগিব ডেট অফ বাৰ্থ লাগিব মোবাইল নাম্বাৰ ইমেইল আইডি এখিনি ভৰাই লও তাৰ পিছত আপোনালোকে দেখিব কেনেদৰে আহিব এটো যেটা ভৰাব আপুনি এটো মন কৰিব যে আপোনাৰ ডেট অফ বাৰ্থ যেনেকৈ আছে ফৰমেটটো YYYY MM আৰু DD এনেকৈ ভৰাব তাৰ পিছত মোবাইল নাম্বাৰ যেটো আপুনি ৰেজিষ্ট্ৰেচন কৰিছিল সেই মোবাইল নাম্বাৰটো লগতে ইমেইল আইডি যদি আপোনাৰ মোবাইল নাম্বাৰটো কিবা কাৰণত হেৰাইছে বা হেতু মোবাইল নাম্বাৰ ইউজ হৈ থাকে বা নেটৱৰ্ক নাই তেতিয়া হলে আপুনি ইমেইল আইডিটো যেটো দিব তাতো আপুনি ওটিপি পাব মানে আপুনি এটা সময়তে দুটা ওটিপি পাব এটা মোবাইল নাম্বাৰটো আৰু এটা ইমেইলত যিকোনো এটা আপুনি ব্যৱহাৰ কৰিব পাৰে যেতিয়া ওটিপি আহিব বুজি পাইছে নহয় আপোনালোকৰ যদি ওটিপি প্ৰবলেম আহে আপোনালোকে হয়তো খুদিব পাৰে যে সেই মোবাইল নাম্বাৰটো মোৰ নাই তেতিয়া কি হ'ব তেতিয়া হলে কোনো অসুবিধা নহয় আপোনাৰ আপুনি সেই ওটিপি মোবাইল নাম্বাৰ বা ইমেইল আইডিত পাই যাব বুজি পাইছে নিশ্চয় এনেকৈ আপোনালোকে গুটেখিনি ডাটা ভৰাই লওক আমি ভৰাই লৈছো এনেকৈ দেখিছে এইটো দেখিছে সনটো প্ৰথমতে দিব লাগিব তাৰ পিছত ইয়াতে মান্থ ইয়াতে ডেটটো দিব লাগিব এনেকৈ তাৰ পিছত আপোনাৰ ফোন নাম্বাৰটো দিয়ক আৰু ইমেইল আইডি যেটো ৰেজিষ্ট্ৰেচন কৰিছিল হেতু দিব তাৰ পিছত ইয়াতে আপুনি সেন্ড ওটিপি অপচনত ক্লিক কৰি দিব আপোনাৰ তাৰ পিছত এটা ওটিপি আপোনাৰ মোবাইল নাম্বাৰত আৰু এটা
ইমেইল এটা আহিব দুটা একে হ'ব যিকোনো এটা ব্যৱহাৰ কৰিব পাৰে যাৰ OTP প্ৰবলেম হয় মোবাইলত অহাত তেতিয়াহ'লে তেওঁলোকে ইমেইলত চাই ল'ব আপোনাৰ ইমেইলে যিটো OTP আহিব সেইটো ইউজ কৰিব তাৰপিছত আপুনি OTPটো ইয়াতে ভৰাই দিব যিটো OTP অপশ্যন দেখিছে ইয়াতে যেতিয়া ভৰাই দিব প্ৰথমতে যেতিয়া আপুনি গোটেইখিনি ভৰাব তেতিয়া সেন্ড OTP ক্লিক কৰিব তাৰপিছত এনেকৈ পেজখন খোল খাব গোটেইখিনি ভৰাৰ পিছত আমি গোটেইখিনি ভৰাই লৈছোঁ ইয়াতে দেখিছে এনেকৈ খোল খাইছে ইয়াতে OTPটো ভৰাই দিয়ক ভৰাই দি আপুনি সাবমিটত ক্লিক কৰি দিব বুজি পাইছে এতিয়ালৈকে প্ৰথমতে সিলেক্ট কৰিলে তাৰপিছত সিলেক্ট কৰাৰ পিছত এনেকৈ এখন পেজ খোল খালে আমি ডেসক্ৰিপচনত যিটো লিংক তাতে ক্লিক কৰাৰ পিছত এনেকৈ পেজ খোল খাব আপোনাৰ নামটো সম্পূৰ্ণকৈ ভৰাব তাৰপিছত ডেট অফ বাৰ্থটো ভৰাব মোবাইল নাম্বাৰটো ভৰাব ইমেইল আইডিটো ভৰাব তাৰপিছত সেন্ড OTPত ক্লিক কৰি দিব একদম সহজ আপোনাৰ মোবাইলতে হৈ যাব কতো যাব নালাগে ঘৰৰ পৰা কৰিব পাৰিব এইখিনি কৰাৰ পিছত আপোনাৰ এনেকৈ পেজ এখন খোল খাব মানে এনেকৈ যে আপোনাৰ নামটো যে ভৰাইছিল হেতু আহিব তাৰপিছত ডেট অফ বাৰ্থটো আহিব আপোনাৰ মোবাইল নাম্বাৰটো আহিব তাৰপিছত আপোনাৰ যেটো ইমেইল আইডি আছিল হেতু আহিব আৰু ইয়াতে OTP ভৰোৱা অপচন এটা আহিব বুজি পাইছে যদি আপোনাৰ OTP নাহে তেতিয়াহে সেন্ড OTPত ক্লিক কৰিব লাগিব কিবা কাৰণত আৰু যদি আহিছে তেতিয়াহলে ইয়াতে আপুনি ভৰাই দিব আৰু সাবমিট কৰিব আপুনি যেতিয়া সেন্ড OTP কৰিলে তাৰপিছত এইখিনি পেজ খোল খালে দেখা পাইছে আপোনাৰ OTPটো অহা নাই অলপ সময় ৰখিব যদি OTPটো নাহে তেতিয়াহলে আকৌ এবাৰ সেন্ড OTPত ক্লিক কৰিব আকৌ সেকেন্ড বাৰ আপোনাৰ বাবে OTPটো যাব তাৰপিছত আপুনি সাবমিটত ক্লিক কৰক OTPটো ভৰাই সাবমিটত ক্লিক কৰাৰ পিছত এনেকৈ এখন পেজ খোল খাব ইয়াতে দেখিছে ইয়াতে প্ৰথমতে আপোনাৰ ডিস্ট্ৰিক্ট কোড আপুনি এপ্লাই কৰিছিল আপুনি ধৰক কোড পাইছে LP UP সিলেকশন আপুনি কোড পাইছে ইয়াতে দেখিছে কামৰূপত ফাৰ্স্ট সিলেকশন আৰু সেকেন্ড বেলেগ এখন জিলা হ'ব পাৰে এনেকৈ তাৰপিছত পোষ্ট কি আছিল এসিস্ট্যান্ট টিচাৰ এটো আহিছে ল্যাঙ্গুৱেজটো ইয়াতে নাহে আপোনাৰ স্কুলৰ মিডিয়ামটো আহিব কি স্কুলৰ মিডিয়ামত আপুনি এপ্লাই কৰিছিল হেতু ইয়াতে আহিব আৰু ল্যাঙ্গুৱেজ 1 যাৰ 1 2 যে সিলেকশন কৰিছিল তেওঁলোকৰ আহিব তাৰপিছত LP আৰু UP ক্যাটাগৰী পাইছে যে হেতু আহিব এইখিনি চাই লৈছে গোটেইখিনি আছে ইয়াতে তাৰপিছত ইয়াতে এটা কথা যে বহুতে ভাবিব পাৰে যে মই ল্যাঙ্গুৱেজ 1 আৰু ল্যাঙ্গুৱেজ 2 কিয় নাহিল এটো কোনো ধৰণৰ অসুবিধা নাই যে নাহিলেও একো নাই এনেকৈ পেজখন আহিব এনেকৈ আপুনি সাবমিট কৰিব লাগিব এতিয়া আহিল যে আপুনি কোড সিলেকশন কৰিব ইয়াতে প্ৰথমতে দেখিছে প্ৰথম অপচনটো কি হয় LP ৰ বাবে লোয়াৰ প্ৰাইমেৰী সেকেন্ডটো হয় UP ৰ বাবে আপুনি ইয়াতে যেটো এই কাখৰ যে আছে ডটটো যে দেখিছে ডটটো কোড সিলেকশন হৈছে এতিয়া লোয়াৰ প্ৰাইমেৰীত আপুনি UP ত সিলেকশন কৰি দিয়ক যদি আপুনি UP আৰু আমি ভাবো আপুনি UP ত সিলেকশন কৰা বেছি ভাল হ'ব যদি আপুনি LP UP দুটাত পাইছে কাৰণ UP বেছি বেনিফিটেড হয় ভাল ঠাইত স্কুল বিলাক থাকে লগতে কিছু বেনিফিটও আছে দৰমহাৰ ক্ষেত্ৰতো হয় লগতে স্কুলত আপুনি হয়তো কাম কৰি ভাল পাব গতিকে সেই হিচাপে আপুনি UP ত সিলেকশন কৰিব পাৰে কাৰণ বেছি সংখ্যক প্ৰাৰ্থী এটা কাম কৰি LP ত পোৱাৰ পিছতো ৰেগুলাৰ কৰি থাকাৰ পিছতো UP ত কৰিব বিচাৰে কাৰণ নিশ্চয় আছে সেইবাবে আপুনি UP সিলেকশন কৰক তাত কোনো অসুবিধা নাই আৰু তাৰ পিছত আমি আহো এতিয়া কি কৰিব লাগিব ইখিনি গুটেখিনি সিলেকশন হোৱাৰ পিছত ইয়াতে আপুনি এই যেটো টিক আছে তলৰ পিনে আই হিয়াৰ বাই ডিক্লেয়াৰ্ড এটো আছে এটো ক্লিক কৰি দিব ঠিক আছে ইয়াৰ পিছত আপুনি সেভত ক্লিক কৰিব সেভত এইখিনি আছিল এইখিনি হৈ গলে আপোনাৰ ফাইনালি সাবমিট হৈ যাব এয়া আছিল গুটেখিনি প্ৰসেস যে আপুনি মোবাইলত কেনেদৰে গুটেখিনি সাবমিট কৰিব ইয়াৰ পিছত কোনো ধৰণৰ একো নাই সেভ কৰাৰ পিছত আপোনাৰ ডাটাখিনি সেভ হৈ যাব কোনো ধৰণৰ একো দেখুৱাব নালাগে এইখিনিয়ে গুটে ফাইনাল সাবমিট এটা কথা হল বহুতৰ প্ৰশ্ন আছে ইয়াতে যে যিসকলৰ উইডেল আছে আপাৰ প্ৰাইমেৰীত তেওঁলোকে LP ত সিলেকশন কৰিব নে নকৰিব আৰু যিসকলৰ LP ত উইডেল আছে তেওঁলোকে UP তে সিলেকশন কৰিব কিন্তু বহুতে এনেকুৱা হয় LP ত আছে নাম লগতে UP টো আছে UP ত উইডেল হৈ আছে তেওঁলোকে কি কৰিব তেওঁলোকে যদি ডকুমেন্টছৰ কোনো অসুবিধা নাই তেতিয়া হলে 100% সিওৰ তেওঁলোকে UP সিলেকশন কৰিব পাৰে আমি খবৰ কৰিছিল অফিচত আৰু তেওঁলোকে তেনেকৈ জনাইছে যদি আপোনাৰ ডকুমেন্টছত কোনো অসুবিধা নাই তেতিয়া হলে আপুনি UP সিলেকশন কৰিব পাৰে উইডেল থকাৰ পিছত কাৰণ উইডেলটো নিজে নিজে উঠি যাব আৰু তেতিয়া হয়তো আপুনি মনটো অলপ বেয়া লাগিব যে আপুনি কিয় UP সিলেকশন নকৰিলে গতিকে এটো আপুনি চিন্তা কৰিলে যে আপোনাৰ যদি ডকুমেন্টছত কোনো অসুবিধা নাই আপুনি 100% UP সিলেকশন কৰিব পাৰে তাৰ পিছত হিন্দী টিচাৰ যিসকল আছে হিন্দী টিচাৰ আপাৰ প্ৰাইমেৰী এপ্লাই কৰিছিল কিন্তু LP টো পাইছিল তেওঁলোকে LP টো সিলেকশন কৰি থওক আৰু আপোনালোকৰ বাবে LP যিখিনি UP হিন্দী টিচাৰ আছে তেওঁলোকৰ বাবে এটা খবৰ দিছো যে আমি খবৰ কৰিছিলো তেওঁলোকৰ বাবে পিছৰ সময়ত সিলেকশনৰ অপচন আকৌ এবাৰ দিব LP বা UP যিকোনো এটা কাৰণ ফাইনাল গুটেখিনি কাম হোৱাৰ আগত UP যি অপচন থাকিব হিন্দীৰ যিখিনি কাম হৈয়ে যাব গতিকে
হিন্দীৰ সকলে হিন্দী যিখিনি আপাৰ প্ৰাইমেৰী আছে আৰু এলপিত সিলেকশ্যন পাইছে তেওঁলোকৰ বাবে পিছতো এটা লিংক খুলি দিয়া হ'ব তেওঁলোকৰ বাবে সিলেকশ্যন কৰাৰ বাবে এয়া আছিল কিছু আপডেট যে আপোনালোকে কেনেদৰে আবেদন কৰিব পাৰিব বা কেনেদৰে এই সিলেকশ্যনটো কৰিব পাৰিব আমি ডেসক্ৰিপচনত লিংকটো দিম তাতে ক্লিক কৰাৰ পিছত আপোনালোকে এই ইম্পৰ্টেন্ট লিংকত যাব আৰু ইয়াতে ক্লিক কৰি আপোনালোকে গুটেখিনি গম পাব কেনেদৰে সিলেকশ্যন কৰিব লাগে গতিকে আশা ৰাখিছোঁ আপোনালোকৰ বাবে ভিডিঅ'টো উপকৃত কৰিব আপোনালোকে সহজতে নিজৰ সিলেকশ্যন কৰিব পাৰিব যিহেতু শিক্ষামন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে যে আগষ্টৰ এপইণ্টমেণ্ট হ'ব গতিকে সোনকালে কৰি লওক আৰু সময় মাত্ৰ কাইলৈহে আছে 19 তাৰিখে ৰাতি বুলি কওঁতে 12 বজালৈহে আপুনি কৰিব পাৰিব তাৰ পিছত আপুনি নোৱাৰিব সেইবাবে আজিৰ দিনটো আছে মাত্ৰ আৰু কালিৰ দিনটো আছে যিকোনো হিচাপে যেনেকৈ নহওক আপোনালোকে কৰি লওক ক'তো যাবৰ প্ৰয়োজন নাই বহুতত হয়তো এতিয়া লকডাউন চলি আছে শনিবাৰ ৰবিবাৰ হিচাপত গতিকে আপুনি মোবাইলতে কৰি ল'ব পাৰিব একদম সহজত কৰিব পাৰে আমি গোটেইখিনি প্ৰচেছ কৰি দিলোঁ আপোনালোকে তেনেকৈ কৰি লওক সিলেকশ্যন কৰি লওক আৰু এটা কথা যে আপোনালোকে এই সিলেকশ্যনটো কৰাৰ পিছত কেইজনমান নতুন কেণ্ডিডেটে সোমাবলৈ পাৰিব এলপিৰ বিশেষকৈ গতিকে সেইটো সুবিধা তেওঁলোককো কৰি দিয়ক এয়া আছিল আপোনালোকৰ বাবে এটি আপডেট আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই আশা ৰাখিছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি যাব ধন্যবাদ জয় অসম